পূবৰ নতুন দুৱাৰ খুলিব, নতুন বাট মুকলি হ'ব। পৰ্যটনেই কওক বা বেপাৰ বাণিজ্যই কওক, ক'বলৈ গ'লে এনেকুৱা এটা পথৰ আমি কথা আপোনালোকলৈ লৈ আহিছোঁ যি পথেৰে হয়তো আপুনি অচিৰে আৰু মাত্ৰ কিছুদিনৰ পিছতে গাড়ীখন লৈয়ে থাইলেণ্ডলৈ ওলাব পাৰিব। থাইলেণ্ড গৈ পাব গাড়ীৰে, ৰাস্তাৰে, ফ্লাইটৰ কোনো প্ৰয়োজন নহ'ব। আমি ক'বলৈ বিচাৰিছোঁ এক বিশেষ ত্ৰিদেশীয় বা তিনিখন দেশৰ এটা হাইৱেৰ কথা, যি হাইৱে আৰম্ভ হয় ভাৰতৰ কলকাতাত, অসমৰ মাজেৰে পাৰ হৈ ম্যানমাৰ সোমাই, ম্যানমাৰৰ পৰা গৈ থাইলেণ্ড পায়। অৰ্থাৎ থাইলেণ্ডলৈ যাত্ৰা কৰিবলৈ হয়তো ফ্লাইটৰ প্ৰয়োজনেই নহ'ব, হয়তো চাৰিচকীয়াখনেৰেই থাইলেণ্ড গৈ পাব পৰা যাব এটা সময়ত। মাজত অপেক্ষা কিন্তু কৰিব লাগিব কিছুদিনৰ, সেই অপেক্ষা সম্ভৱতঃ 2027 চনলৈকে হ'ব পাৰে। মাজত এই 4টা বছৰ হয়তো আৰু প্ৰয়োজন হ'ব পাৰে এই গোটেই হাইটো সম্পূৰ্ণ হোৱালৈকে। ক'বলৈ গ'লে এই নতুন হাইৱেটোৱে বা এই গোটেই ৰোড প্ৰজেক্টটোৱে নতুন এক দুৱাৰ মুকলি কৰিব, দক্ষিণ পূব এছিয়াক ভাৰতৰ সৈতে আৰু অধিক ভাল ধৰণে সংযুক্ত কৰিব, বেপাৰ বাণিজ্যৰ নতুন বাট মুকলি হ'ব, অৰ্থনৈতিক সহযোগিতাৰ নতুন দিশ উন্মোচন হ'ব। সাংস্কৃতিক আদান প্ৰদানৰ পৰা মানুহৰ বেপাৰ বাণিজ্যৰ ক্ষেত্ৰত গোটেই বাট সুচল কৰি তুলিব। কলকাতাৰ পৰা আৰম্ভ হৈ থাইলেণ্ডলৈকে এতিয়া এই ৰোডৱেটো বা এই গোটেই প্ৰজেক্টটো কোনফালেৰে আহিব, কোনফালেৰে যাব, আমাৰ নাগালেণ্ড হৈ, অসমৰ পৰা নাগালেণ্ড হৈ, মণিপুৰ হৈ, কেনেকৈ মৰে হৈ ম্যানমাৰ সোমাব, এই কিছু কথা আপোনালোকৰ বাবে বিস্তৃত ৰূপত জনাবলৈ বিচাৰিছোঁ। এই প্ৰজেক্টটো আচলতে আজিৰ নহয় বা একেবাৰে শেহতীয়া প্ৰজেক্ট নহয়, এয়া আছিল প্ৰয়াত প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ এক সপোন, এক ভিজন, আৰু সেই সপোনে হয়তো আৰু অনাগত কেইটামান দিনৰ ভিতৰত দিঠকত পৰিণত হ'বগৈ। সেই সপোনটো প্ৰয়াত প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীয়ে এইধৰণে দেখিছিল যে ভাৰতক সংযুক্ত কৰিব পৰা যাব স্থলপথেৰে থাইলেণ্ডলৈকে, থাইলেণ্ড আৰু পৰৱৰ্তী সময়ছোৱাত এইধৰণৰো এটা হয়তো প্ৰস্তাৱ লোৱা হ'ব পাৰে যে এই পথছোৱা হয়তো ভিয়েটনামলৈকে যাব পাৰে বা তেনেকৈ হয়তো আৰু অতি অধিক নতুন নতুন বাট হয়তো মুকলি ই কৰিব পাৰে। প্ৰয়াত প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ এই সপোনটো 2002 চনত এখন মিনিষ্টাৰ পৰ্যায়ৰ এখন বৈঠকত আচলতে ইয়াক স্থায়ী এটা ৰূপ দিয়া হৈছিলে। মূল উদ্দেশ্যটোৱে আছিলে যাতে ট্ৰেড ৰিলেশ্যন, বেপাৰ বাণিজ্য, বাণিজ্যিক সম্পৰ্ক এই কেইখন দেশৰ সৈতে অধিক মজবুত কৰা, আৰু আচলতে ইয়াৰ পূৰ্বেও দেখা গৈছে যে সেই তেতিয়া অটল বিহাৰী বাজপেয়ীয়ে এনেকুৱা বহু পথ নিৰ্মাণৰ ক্ষেত্ৰত বা পথেৰে গোটেই সমগ্ৰ দেশক যাতায়াতৰ ব্যৱস্থা সুচল কৰি তোলা বা কানেক্টিভিটিৰ ওপৰত প্ৰয়াত প্ৰধানমন্ত্ৰীগৰাকীয়ে খুব গুৰুত্ব দিছিলে। আৰু শেহতীয়াকৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃত্বত দেখা গৈছে যে এই গোটেই প্ৰজেক্টটোৰ ক'ৰবাত যদি স্থবিৰতা আছিলেও খুব ক্ষিপ্ৰ গতিত ইয়াৰ কাম আগবাঢ়িছে। ভাৰতৰ যিখিনি অংশ, ভাৰতৰ এই অংশখিনি প্ৰায় সমাপ্তিৰ দিশে, কিছু কিছু কাম ইয়াত বাকী আছে। যিখিনি থাইলেণ্ডৰ অংশ, সেই থাইলেণ্ডৰ অংশখিনিও ইতিমধ্যে প্ৰায় সম্পূৰ্ণ হৈছে, কিন্তু মাজত অকণমান ৰৈ গৈছে ম্যানমাৰৰ অংশখিনি। তাত অকণমান প্ৰত্যাহ্বান অহাৰ বাবে তাত কামখিনি ক'ৰবাত ৰৈ আছে। প্ৰায় 1300 কিলোমিটাৰৰো অধিক হ'ব এই গোটেই পথছোৱা। কেনেকৈ আৰম্ভ হ'ব? কলকাতাৰ পৰা শিলিগুৰি, শিলিগুৰিৰ পৰা গৈ অসম সোমাব, কোচবিহাৰ হৈ অসম সোমালে, অসমেৰে পাৰ হৈ নাগালেণ্ড, ডিমাপুৰ পালে, নাগালেণ্ড পালে, আৰু নাগালেণ্ডৰ পৰা গৈ মণিপুৰ সোমালে, মণিপুৰৰ পৰা একেবাৰে আমাৰ সীমান্তৰ যি টাউন মৰে সোমালে, মৰেৰ পৰা পোনপটীয়াকৈ ম্যানমাৰ, ম্যানমাৰৰ ই কোন বাটেৰে যাব সেয়া আপোনালোকক জনাম। ম্যানমাৰৰ পৰা মেণ্ডালে, তামু এনেকুৱা ধৰণৰ ঠাইসমূহ পাৰ হৈ, য়াংগুন পাৰ হৈ ই থাইলেণ্ডত প্ৰৱেশ কৰিব মেছত আৰু সুখতাই হৈ। এয়া মূল মূল একো একোখন ঠাই, একো একোখন চহৰ এই হাইৱে কাভাৰ কৰিব বা সামৰি ল'ব। আৰু এই গোটেই প্ৰজেক্টটোৱে হৈছে বিমষ্টেকৰ অধীনত, বিমষ্টেক অৰ্থাৎ বে অফ বেংগল ইনিচিয়েটিভ ফৰ মাল্টি ছেক্টৰেল টেকনিকেল এণ্ড ইকনমিক কোঅপাৰেশ্যন প্ৰজেক্ট। আৰু জানেনে এই পথছোৱাৰ এই গোটেই ৰাস্তাটোৰ আটাইতকৈ যিটো দীঘলীয়া ষ্ট্ৰেচ, সেই দীঘলীয়া ষ্ট্ৰেচটো ভাৰতৰ অংশখিনিত পৰে, আৰু আটাইতকৈ চুটি যিটো ষ্ট্ৰেচ সেয়া পৰিছে থাইলেণ্ডত।
আজি প্রায় তিনিমাহ চারিমাহমান পূর্বে এই বিশেষ হাইওয়ে প্রজেক্ট লৈ এই তিনিখন দেশৰ মাজত খুব গুরুত্বপূর্ণ এক আলোচনা হৈ গৈছে ইতিমধ্যে। আর এই হাইওয়েটো যিমান পাৰে সোনকালে যাতে সম্পূর্ণ কৰিব পৰা যায়, গোটেই কাম কাজখিনি যাতে সম্পূর্ণ কৰি তুলিব পৰা যায় তাৰ ওপৰত গুরুত্ব আরোপ করা হৈছে। এতিয়ালৈকে দিন বা বার নির্ধারণ করা হোৱা নাই কেতিয়া এই পথছোৱা মুকলি হব, কেতিয়া এই দুয়ার মুকলি হব, কিন্তু সম্ভবত সকলোখিনি ঠিকে থাকে থাকিলে আৰু ম্যানমারের অংশখিনির কাম যদি ক্ষিপ্র আৰু গতিত আগবাঢ়ে তেনেহলে সম্ভবত আৰু অনাগত চারিটা বছরের ভিতর 2027লৈকে এই পথছোৱা সম্পূর্ণ হব, নতুন দুয়ার এটা মুকলি হবলৈ গৈ আছে। থাইলেণ্ড কি ভারতের পরিকল্পনা এতিয়া এনেকুৱা বা কেন্দ্র সরকারের অধীনত এতিয়া এই যিটো পরিসর বা এই যি পথছোৱা স্থলপথছোৱা এই হাইওয়ে ছোৱা চারি লেনের হাইওয়ে এই হাইওয়ে ছোৱাৰ পরিসর আরো অধিক বৃদ্ধি করে লাওস হয়ে কম্বোডিয়া হয়ে ভিয়েটনামলৈকে লৈ যোৱাৰ এটা সপোন দেখা গৈছে, সময় দেখা যাব। কিন্তু এটা কথা নিশ্চিত যে যি ধরনের কল্পনা করা হয়েছে পর্যটনের নতুন বাট মুকলি করা, এই কানেক্টিভিটি বুস্ট বা কানেক্টিভিটিক অধিক মজবুত করা আর নতুন ব্যাপার বাণিজ্যর বাট মুকলি করা, স্থলপথেরে এখন দেশের পর আন এখন দেশলৈকে একটা সুগম বাট মুকলি করা, নতুন দিক মুকলি করার এয়া হব এটা নতুন দিগন্ত।